আমি এই মুহূর্তে জনাইছো এক বিশেষ খবর পুনৰ গুৱাহাটী মহানগৰীত নাহৰ ফটুকীৰ আক্ৰমণ নাহৰ ফটুকীৰ আক্ৰমণত আহত হৈছে এজন লোক আহত লোকজনক জিএমচিএইচলৈ প্ৰেৰণ কৰা হৈছে দাতালপাৰা নতুন বস্তিৰ এটা ঘৰত সোমাই আছে নাহৰ ফটুকীটো আৰু ইতিমধ্যে ঘটনাস্থলীত আহি উপস্থিত হৈছে বন বিভাগৰ লোক আৰু বন বিভাগে বৰ্তমান অভিযান চলাই আছে নাহৰ ফটুকীটোক উদ্ধাৰ কৰাৰ চেষ্টা অব্যাহত ৰাখিছে বন বিভাগে আমি দৰ্শকসকলক পুনৰবাৰ জনাইছো মহানগৰীত নাহৰ ফটুকীৰ আক্ৰমণ নাহৰ ফটুকীৰ আক্ৰমণত আহত হৈছে এজন লোক আৰু গুৰুতৰভাৱে আহত লোকজনক জিএমচিএইচলৈ প্ৰেৰণ কৰা হৈছে দাতালপাৰা নতুন বস্তিৰ এটা ঘৰত বৰ্তমান সোমাই আছে নাহৰ ফটুকীটো আৰু ইতিমধ্যে ঘটনাস্থলীত আহি উপস্থিত হৈছে বন বিভাগৰ লোক আৰু নাহৰ ফটুকীটো উদ্ধাৰ কৰাৰ বাবে অভিযান অব্যাহত ৰাখিছে বন বিভাগে এক্সক্লুচিভ দৃশ্যাংশ আমি দৰ্শকসকলক দেখুৱাইছো বন বিভাগৰ লোক ইতিমধ্যে আহি উপস্থিত হৈছে আমি পুনৰবাৰ জনাইছো গুৱাহাটী মহানগৰীত নাহৰ ফটুকীৰ আক্ৰমণ এটা নাহৰ ফটুকীৰ আক্ৰমণত আহত হৈছে এজন লোক গুৰুতৰভাৱে আহত লোকজনক কটাকৈ জিএমচিএইচলৈ প্ৰেৰণ কৰা হয় বৰ্তমান চিকিৎসাধীন হৈ আছে আহত লোকজন দাতালপাৰাত এটা ঘৰত বৰ্তমান সোমাই আছে নাহৰ ফটুকীটো নাহৰ ফটুকীটো উদ্ধাৰৰ বাবে বন বিভাগে অভিযান চলাই আছে ইতিমধ্যে ঘটনাস্থলীত আহি উপস্থিত হৈছে বন বিভাগৰ লোক মাইকী মানুহজন আছিল ঘৰত গাঁৱত থৈ আহিল যোৱা কালি আহি পিনি আজি চিকিৎসা কিয় ল'ব পৰা নাই আপুনি চিকিৎসাটো মই নিজে